Hey guys, good morning and welcome back to my new vlog. Guys, মই উঠি কিনা চাহ ভাত খাই আহিলো আজিও। আৰু কি কম আৰু গাইছ, এই বতৰটো ধুনীয়া হৈ আছে, মানে ঠাণ্ডা ঠাণ্ডা কুল কুল হৈ আছে, অলপ অলপ গৰমো মানে মিডিয়াম আৰু ধুনীয়া হৈ আছে মুঠতে। আৰু চাব পাৰে গাইছ, বৰষুণ দিয়াৰ লগে লগে এই গাছবিলাক ধুনীয়া হয়, এইডাল ডালিম গাছ, বাহ কিয়া গ্ৰীনাৰী হৈ গৈ ৰে বাবা। দেখো আৰু এটি গুণ্ডে মানে অতি পেলাই দিছিলোঁ ফুলৰ, এই ধুনীয়াকৈ গাছ ৰুব লাগিব ৰ গাইছ এইকেইটা দিন। দেখো আৰু চাওকচোন গাইছ, ফুলগিলা ফুলছে ঐ, ধুনীয়া লাগে এনেকুৱা হ'লে। এই আগৰ ব্লকটো দুখাইছিলোঁ, ইয়াক সূতা লগা বুলি ইয়াৰ চক্কি ধুনীয়া হৈছে, আৰু এইকেইডালো লগাইছে নতুন বাটাম ধুনীয়া হৈছে। আৰু যোৱাকালি মই তেল লগাইছিলোঁ, তেল মানে কি গাইছ, এইয়া মোবাইলৰ মোবাইল, এই ৱেষ্ট মোবাইল এনেকুৱা লগাইছিলোঁ, একো কালাই নহয় দেখোন। ভাবছোঁ কিবা আলকাতাৰা চালকাতাৰা কিবা লগাম নেকি, মাটিয়া তেল কিবা, কমেণ্ট কৰিবচোন গাইছ কি লগালে ভাল হয় এনেকুৱা বাটামত। বৰষুণ দিয়াৰ লগে লগে ইফালে কঁঠালো লাগি গ'ল, দুটা মাত্ৰ দেখা পাই আছোঁচোন, আৰু আঁচ লাগছে নেকি ওপৰত দেখা নাপাওঁ, কিন্তু দুটাই দেখা পাই আছোঁ। বা গাইছ কি ধুনীয়া লাগে প্ৰকৃতিৰ দৃশ্য, মানে মনোমোহা দৃশ্য, লগতে চৰাই চিৰিকটিৰ মাত শুনকচোন গাইছ। এতিয়া দেখা খাঙে নেকি, আৰু গাইছ আম গাছডাল চাব পাৰে, কি ধুনীয়াকৈ লাগি আছে। দুদিনমান আগতে দুটামান বাচ্চা আহি দি দুটা আম কাঢ়ি দিছে, ইমান ডাঙৰ ডাঙৰ আমকেইটা নাকাঢ়ি দেই, বেয়া লাগে, বহুত নুমলীয়া আম তাৰ মানে, আমাৰ মানে বেয়া লাগি আছে। আৰু গাইছ ইফালে মইনামতি টোপনি মাৰি আছে, সেইকাৰণে ভিডিঅ'ত লোৱা নাই, নহ'লে বা ল'লোঁ আৰু জোৰে জোৰে কাঢ়িব নহ'লে, এই হাল্লা কৰিছে ৰ। ঘৰৰ পৰিৱেশ দেখালোঁ এই পানী পৰাৰ পিছত কেনেকুৱা হৈ আছে, আৰু গাঁৱৰ পৰিৱেশো একবাৰ চাই লওক। চাওকচোন গাইছ, মই কৈছিলোঁ যে কেইদিনমান আগতে মানে পানী পৰিলে নতুন নতুন বন ওলাব, আৰু এইগিলা মৰি গৈছিল, চাচোন কি ধুনীয়া এইবাৰ গ্ৰীণ গ্ৰীণ হৈ আছে, আৰু ওলাব ৰ কি ক'ম আৰু, ভাল লাগিলে কিবা এটা। তো গাইছ দুখাই আহিলোঁ আপোনালোকক আমাৰ গাঁৱৰ পৰিৱেশ থৰা বহত। আৰু গাইছ আজি মোক এটা জেগাত মাতিছে, মানে কিয় মাতিছে গম পাব দে গাইছ, অলপ পিছত দেখাই আছোঁ, এতিয়া তাতে যাওঁ আৰু বেছি সময় নকৰোঁ। তো বলক বলক আগতে ড্ৰেছ খান চেঞ্জ কৰোঁ ৰ, 1 2 3 ফাইনেলি গাইছ পুৰা ড্ৰেছ ড্ৰেছ চেঞ্জ কৰি ল'লোঁ, এতিয়া যাই থাকোঁ দেই মেইন জেগা লাগি। তো গাইছ ফাইনেলি আহি পালোঁ চাহ ঘৰত, আৰু মানাই লাজ খোৱাল, মই কৈছিলোঁ মোক মাতিছে বুলি, কিহৰ কাৰণে মাতিছে, আমাৰ মিষ্টাৰ নিহাৰৰ আজি কি লয় আপুনি কওক। অঁ গাইছ এইটো চাব পাৰে, হিউজ লেভেলৰ এটা বিল্ডিং বনাইছে, মই আগৰ ভিডিঅ'তে বহুত আহিছিলোঁ, এই খানা চানা খাবা আমি জানুৱাৰী খাব আহিছিলোঁ, তো আজি এইটো ঘৰ ল'ব, আজিৰ পৰা থাকবি না, অঁ দে আৰু গাইছ মানে আজি ইহঁতৰ ঘৰ ল'ব, সেইকাৰণে আহিছোঁ, আৰু নাম চাম দি আছে তাৰ কাৰণে মাতিছে দে আৰু বন্ধু বান্ধৱীসকলক গাইছ, আৰু দুখাই আছোঁ আমি মাননা আহিছোঁ, আৰু বহুত বন্ধু বান্ধৱী আহিছে দে আৰু গাইছ, চবৰে মানে কেমেৰা ফ্ৰেণ্ডলি নহয় সেইকাৰণে ভিডিঅ' কৰা নাই, তো সেইকাৰণে দেটছ দ্য থিং। আৰু নাম চাম দিয়াৰ পিছত কিবা খানা চানা আছেনে নহয়, এই নিৰামিষে না, দে গম পাইছে তুমি বুজি পাওঁ, তই খানচোন নতুন না, ওলোৱা না ওলোৱা না বোলো, ময়ে আহি খালোঁ আৰু মোকে গাইচ, এইফালে মানা আছে চাচোন চা কেনেকুৱা, এই চুলিৰ গাত দেখুৱাই আছে গাইছ চুলিৰ গাত, দে হ'ব দে ভাল নালাগে, তো যিফালে খানা আছে আৰু চাব পাৰে হোম বিল্ডিঙে গাইচ, যিফালে নাম চলি আছে সেইফালে মানা দীপান্দিতা এণ্ড মালিকা, এই দে হ'ব দে ধন্যবাদ। ইফালে হৈ গ'ল নাম গোৱা, আৰু ইফালে নিহাৰক পুৰা আশীৰ্বাদ দি আছে, গাঁৱৰ আইতাবিলাকে দি আছে গাইচ আশীৰ্বাদ, আমাকো দি গেল এয়া ফটো এটা চাব পাৰে, আৰু ইফালে ভাৰ্গৱ, আৰু এটা ভাৰ্গৱ, ডাবল ভাৰ্গৱ আজি গাইচ, বহুত দিনৰ মূৰত কি খবৰ, অঁ গাইছ ফাইনেলি ভাত খাব বহিলোঁ, ইফালে দালি আছে পাপৰ আছে আলু চব্জি বিলাহী টপ এইবোৰ মানে খালে দেখোন কেনে কচোন,
মজা দে, ধন্যবাদ কানিকু দে, বঢ়িয়া বোলে দে, খবরে হল খাওয়া মর সদায় লাস হয়ে বলে আজি আর লাস নাকি স্যার নরে নিহার আছে বলি নরে আর বলে প্রকাশ আমি ভাত খাই ললো এটা আমি আর রুম ট্যুর করব যাই আসো মিস্টার নিহারর রুম ট্যুর লেটস গো রুম ট্যুর ভিডিও অফ মিস্টার নিহারঞ্জন রাভা বাও মজা মজা লাগছে সব মানে কি ধুনিয়া ও হো হো বুড়িয়া আরো একতলা আছে ওপর আর এই যে বেলকনি টাইপ গাইস ধুনিয়াকে সব পারে তোর রাস্তা হয়ে ফেলে ধুনিয়াকে দেখাও পাই কি ভাবি আছো হ্যাঁ কি ভাবি আছা তো কোন ফাল দি দিও মানে ওই তো কারণ মেকলাম তোর গেস্ট রুম নাকি গেস্ট রুম গাইস ধুনিয়া রে মোক মারলা ভালো চালাম তো ইটো পাই মই ওপৰত আহিলোঁ চবতকৈ ওপৰে ওপৰে ভিউ চব ভিউ অ' হো হো ধুনীয়া টিপ টপ ঘৰ গাইছ টিপ টপ মজা মজা গাইছ এতিয়া বোলে নিহাৰৰ ৰুম ইঘৰ নিহাৰৰ বিচনা নিহাৰৰ পাইখানা নিহাৰ কোনদি কোনদি গাইছি বল দিব কি ধুনীয়া টোপনি মাৰিব পাৰা ই হাই কি বল দিব হাকছে দি নেকি হাকছে সব পারে কি বস্তু এসি আর ওইফালে দুটিবুড়ি আর এইফালে মুতপা লাইন হয়ে আছে মই মতিলো নিহারও মতিল এইবার ভার্গব মুতপ এসি এসির হাওয়াটা এইফালে নাহে দেখুন এসির হাওয়াতে কেউ আহে না এইফালে হ্যাঁ সুকুন এফালে নিহার বহুত ভাল লাগিল থ্যাংক ইউ ফর ইনভাইটিং আর আমি আহি মূর্তি সোনকালে অল্প খানো মানে বুঝিস না মানে কিনা কোয়া নাকি আমি আহি পেলো বকো আর আমি এটা রুপি আছো মানাহাতক মানাহাতে বেলা কিনা কিনবো তো সেইকারণে এটা তারপর যাম আর আর মানে না এফে রাস্তার পরে উঠে আনলো আমি না এ সাকি আনছো টিং টিং ঠিস আসার ভালো লাগে দেখাবা পাকারো কত বেড়েছ বিটা সস নয় নয় আহ তো গাইস ফ্রেশ হয়ে লোক পাই আসো গাইস ভাবিছিল গা পা ধুই কেনা ফ্রেশ হয়ে কেনা বাঘর দিন নাই এটু মোর জিন্তু এটা মানে পরিবেশ এটু বহুত এটা শান্তি মানে শান্তি লাগে গাইছ মই ইয়াতে বহি আছিলোঁ অলপ ন চাব পাৰে কি ধুনীয়াও লাগে এইখিনি সময়ত গাইছ ইয়াতে বহি বেছি ফালে মাম্মীয়ে গৰু লৈ আনিলে ফালে মইনাও গৰু লৈ আনি আছে গাইছ মইনা কিয় ধৰিব লাগছা তুই কিয় ধৰিব লাগছা এই গৰু ল'ব যোৱা মানুহ ক'ত কিয় বহি আছা কিয় বহি আছা কিয় এইফালে আছো নই দোস্ত মই গা পা ধুই একদম ফ্ৰেছ হৈ আহিলোঁ আৰু এইটো ভিডিঅ' ইয়াতে সমাপ্ত কৰিব ওলাইছোঁ বেছি দীঘল নকৰোঁ আৰু গাইজ কালি আছে বিহু ওচৰতে আমাৰ বৰচুঙত আৰু ইয়াছ ভিডিঅ' বনাম কালি ধামাকা কৰিম এইকেইটা দিন ইমান ভালকৈ ভিডিঅ' দিয়া নাই বিকজ এক্সাম আহি আছে নেক্সট মান্থৰ পৰা এক্সাম ফাইনেল তো সেইকাৰণে অলপমান মানে ইফালে সিফালে হৈ আছে বস্তুবিলাক ইভেন প্ৰণৱৰ এক্সাম ষ্টাৰ্ট হৈ গ'ল লাহেকে 21ৰ পৰা আছে মেয়ৰ তো সেইকাৰণে গাইজ এ আৰু জুন মাহত অলপমান ইফাল সিফাল হ'ব ভিডিঅ' দিয়া তথাপিও এডজাষ্ট কৰি ল'ব দেই গাইজ ছাপোৰ্ট কৰি থাকোঁ গাইজ এইখিনি আছিল আজিৰ ব্লগ যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব যদি নতুন গাইছে ছাবস্ক্ৰাইব কৰিব লগ পাই আছোঁ আন এটা ব্লগ তাৰ তাক কিলি বাই বাই